দুখৰ দিন আমি অকালতে এজন ভাৰতীয় জনতা পাৰ্টীৰ জ্যেষ্ঠ নেতা আমাৰ যিটো ভাষিক সংখ্যালঘু বোৰ্ড আছে তাৰ উপাধ্যক্ষ আৰু এটি কণ্ঠ, এই কণ্ঠটো আমাৰ মাজৰ পৰা হেৰাই গ'ল। সেইজন হৈছে সুকুমাৰ বিশ্বাস ডাঙৰীয়াদেৱ, আৰু বয়সৰ ফালৰ পৰা তেখেতে কিজানি 50 ক্ৰছ কৰা নাছিল। তেখেতৰ অকাল মৃত্যুত আমি মৰ্মাহত হৈছোঁ, কাৰণ তেখেত এটা কণ্ঠ আছিল বেংগলী সমাজৰ কাৰণে। তেখেত এটা কণ্ঠ আছিল, তেখেতসকলৰ দুখ আৰু বিভিন্ন সমস্যাৰ হকে মাত মাতি তেখেতে এটা বলিষ্ঠ পদক্ষেপ লৈছিল, আৰু আজি তেখেত আমাৰ মাজৰ পৰা হেৰাই গ'ল। তেখেত আৰু ঘূৰি নাহে, আৰু আমাৰ বৰপেটা অঞ্চলৰে বাটগাঁৱৰ নিবাসী সুকুমাৰ বিশ্বাস আমাৰ কাৰণে গৌৰৱৰ বিষয় আছিল। কিছুদিন আগতে তেখেতক লগ পাই তেখেতৰ স্বাস্থ্যৰ বুজো লৈছিলোঁ। যি নহওক, প্ৰাক্তন ৰাজ্যিক সম্পাদকো আছিল, আৰু তেখেতৰ বিয়োগত আমি আমাৰ অসমৰ লগতে আমাৰ বিজেপি পৰিয়াল মৰ্মাহত হৈছোঁ। এই খবৰটো শুনিয়ে আমাৰ মাননীয় মন্ত্ৰী শ্ৰদ্ধাৰ ৰঞ্জিত কুমাৰ দাসদেৱ তেখেতৰ বাসগৃহত আহি তেখেতৰ প্ৰতি শ্ৰদ্ধা নিবেদন কৰি গৈছে, আৰু ইতিমধ্যে আমাৰ বিটিএডিৰ ইএম গৌতম দাস ডাঙৰীয়াও আহিছে, আমাৰ বিজনীৰ এমএলএ অজয় ৰয় ডাঙৰীয়া আহি পাব, আৰু আমাৰ এছটি মৰ্চাৰ সভাপতি আৰু অবিচি মৰ্চাৰ সভাপতি ক্ৰমে শিৱনাথ ব্ৰহ্ম আৰু অশ্বিনী ৰয় চৰকাৰো আহি আছে। আৰু এনেধৰণে আমাৰ বিভিন্ন ৰাজ্যিক স্তৰৰ নেতাসকল আহি আছে। আৰু আপোনালোকক আৰু এটা কথা মই জনাবলৈ পাই নিজৰে ভাল লাগিছে, মাননীয় ৰঞ্জিত কুমাৰ দাসদেৱে তেখেতৰ যেতিয়া নচদেৱৰ ওচৰত বাগৃহত আছিল, তেতিয়াই তেখেতে মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা দেৱৰ লগত টেলিফোনিক বাৰ্তালাপ হয়, আৰু তেখেতে পৰিয়ালৰ লগত কথা পাতে, শোকসন্তপ্ত পৰিয়ালবৰ্গলৈ সমবেদনা জ্ঞাপন কৰে। আৰু ইয়াৰ পিছতে হয়তো সময় সুবিধা মিলিলে আমিও আহ্বান জনাম মাননীয় মুখ্যমন্ত্ৰী যাতে আহে। বাটগাঁও অঞ্চলৰ এজন সুদূৰপ্ৰসাৰী যুৱ নেতা সুকুমাৰ বিশ্বাসদেৱক আমি হেৰুৱালোঁ, তেখেত চিৰ বিদায় মাগিলে। তাৰ কাৰণে আমি খুব দুখিত, মৰ্মাহত। তেওঁৰ যোৱা সময়ত তেওঁ ছাত্ৰ সংগঠনৰ পৰা ৰাজনীতিৰ পথাৰত যথেষ্ট তেওঁৰ প্ৰভাৱ আছিলে, তেওঁ এজন ভাল বক্তাও আছিলে। তেওঁ ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক সম্পাদক হিচাপেও বহু বছৰ দায়িত্ব পালন কৰিছিলে, আৰু বৰ্তমান অসম ভাষিক সংখ্যালঘু উন্নয়ন বোৰ্ডৰ উপাধ্যক্ষ হিচাপেও তেওঁ দায়িত্ব লৈ আছিলে। তেওঁ ছাত্ৰ সংগঠন বাঙালী ফেডাৰেশ্যনৰ সভাপতিও আছিলে কিছু বছৰ। সেই সময়ত তেওঁ সংগঠনটোক ৰাজ্যৰ বিভিন্ন সংগঠনৰ লগত এটা সু সম্পৰ্ক তেওঁ সৃষ্টি স্থাপন কৰিবলৈ সক্ষম হৈছিলে। তেওঁ অসমীয়া স্নাতকোত্তৰ ডিগ্ৰী আছিল তেখেতৰ, অসমীয়া ভাষাত তেওঁ লিখা মেলা কৰিছিলে। গতিকে এনে এজন গুণৰ অধিকাৰীক যুৱনতাক আমি হেৰুৱাই সঁচাকৈ বৰ দুখিত, মৰ্মাহত হৈছোঁ। তেখেতৰ আত্মাই শান্তি লাভ কৰক মই ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। তেখেতৰ শোকসন্তপ্ত পৰিয়ালবৰ্গ সমবেদনা জ্ঞাপন কৰিছোঁ। আজি আমি ৰাতিপুৱাৰ ভাগত আমাৰ বৰপেটা জিলাৰ বিজেপিৰ সভাপতি মাননীয় ৰঞ্জিত অনিল কুমাৰ দাস ডাঙৰীয়াৰ লগতে বিজেপিৰ আমাৰ জিলা পৰ্যায়ৰ ভালেকেইগৰাকী নেতৃবৃন্দৰ লগত আমি ইয়াত আহিছোঁ তেওঁৰ বাসভৱনত। ছাত্ৰ সংগঠনৰ পৰা বহুকেইগৰাকী নেতৃবৃন্দ আহিছে, আমাৰ শ্ৰদ্ধাৰ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস ডাঙৰীয়া আহিছিলে, গতিকে আমি দলৰ পৰা আৰু বহু কেইগৰাকী ব্যক্তি ইয়াত আহিব। আমি পুনৰবাৰ ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ তেওঁৰ আত্মাই চিৰশান্তি লাভ কৰক। ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাক্তন সম্পাদক, ৰাজ্যিক সম্পাদক তথা আমাৰ ভাষিক সংখ্যালঘু বোৰ্ডৰ ভাইচ চেয়াৰমেন সুকুমাৰ বিশ্বাসৰ যোৱা ৰাতি দেহাৱসান হয়, আৰু সেই খবৰটো কালি ৰাতিয়ে পাইছোঁ আমি। পাই পেলাই আজি আমি সকলোৱে আমাৰ চিৰাং জিলাৰ পৰা আমাৰ বাক্সা জিলাৰ আৰু আমাৰ ই এম ডাঙৰীয়া আহিছে, আমাৰ বৰপেটা জিলাৰ সভাপতি আছে, যোৱা কিছু সময় আগতে আমাৰ ৰঞ্জিত দা ডাঙৰীয়াও আহিছিলে। ঠিক তেনেক্ষেত্ৰত আমি খবৰ পাই আমি সকলোৱে আহিছোঁ,
অতিকৈ দুখ লগা বিষয়, মানে খুব কম বয়সত তেওঁ আমাক এৰি গুচি গ'লে। আৰু তেওঁৰ ফেমিলিও মানে তেনেকুৱা এজন ব্যক্তি নাই যে ফেমিলিটো আগলৈ চলাই ল'ব। ঠিক খুব এটা আজি আমাৰ কাৰণে খুব বেদনাদায়ক দিন। এতিয়া আৰু উপায় নাই, আমি সকলোৱে মিলি তেওঁৰ যে ল'ৰা দুজন আছে, মেছেজ আছে, তেওঁলোকৰ লগত সদায় আমাৰ সমবেদনা থাকিব। আৰু ভৱিষ্যতলৈ আমি যিমানখিনি পাৰোঁ আমাৰ ফালৰ পৰা আমি সহায় কৰাৰ চেষ্টা নিশ্চয়কৈ কৰিম। তেওঁ অতিকৈ সকলো কামতে এক্টিভ আছিলে, সদায় দেখিছিলোঁ যেতিয়া দায়িত্ব তেওঁ লৈছিলে সেই দায়িত্ব তেওঁ একদম সদায় নিয়াৰিকৈ পালন কৰি গৈছিলে। আৰু আমাক সদায় যিটো আমাৰ ছিনিয়ৰ আছিলে, তেওঁ এটা সময় গোটেই অসমৰ সাৰা আসাম বেংগলী যুৱ ছাত্ৰ ফেডাৰেশ্যনৰ সভাপতিত্বও কৰিছিলে তেওঁ। তেনেক্ষেত্ৰত ময়ো সাংগঠনিক দিশত বহুতবাৰ তেওঁক লগ পাইছিলোঁ। তেওঁ সদায় আমাক উৎসাহ যোগাইছিলে আৰু সদায় তেওঁ নেগেটিভ কথা বতৰা তেওঁৰ মুখৰ পৰা আমি শুনা নাছিলোঁ, সদায় পজিটিভ কথা বতৰাই আমি শুনিছিলোঁ। আৰু তাৰ পৰা আমি বহুত শিক্ষা লৈছোঁ আৰু শিক্ষা লৈ আজি হয়তো আমিও তেওঁৰ দেখুওৱা বাটেৰে আমি আগবাঢ়ি গৈ আছোঁ। আৰু নিশ্চয়কৈ ভৱিষ্যতলৈ আমাৰ যুৱ প্ৰজন্মই তেওঁৰ দিয়া আদৰ্শবোৰ, যিবোৰ আদৰ্শ আমাক দি থৈ গৈছে, সেই আদৰ্শতে চলিবলৈ আগবাঢ়ি আহিব। আৰু মানে ভাষা নাই আজি আচলতে কি ক'ম। খুব মই ঘৰখনত গৈছিলোঁ, আজিও তেওঁৰ মা প্ৰায় 100 বছৰৰ অধিক হৈছে, তেওঁ জীয়াই আছে, কিন্তু তেওঁৰ মাকজনৰ আগতে ল'ৰাজন যেতিয়া ইহলীলা ত্যাগ কৰে, স্বৰ্গগ্ৰামী হয়, তেতিয়া সেই সংসাৰটো বা সেই মাকজনৰ হৃদয়টো কিমান দুখেৰে ভৰি পৰিব পাৰে সেইটো আমি অনুভৱ কৰিব পাৰোঁ। ঘৰখনৰ অৱস্থা চাই বহুত বেয়া লাগিছে। মই এটা কথাই ক'ম যে সদায় তেওঁলোকৰ লগত সমবেদনা আমাৰ থাকিব আৰু আমি যিখিনি পাৰোঁ আমি সহায়ৰ হাত আগবঢ়াই যাওঁ।